জয় মা কামাখ্যা জয় মা কামাখ্যা জয় মা কামাখ্যা কামাখ্যা মন্দির হৈছে অসমৰ গুৱাহাটীত অৱস্থিত হিন্দু ধৰ্মৰ এক প্ৰাচীন মন্দির ভাৰতৰ মুঠ 51খন দেৱীপীঠৰ মাজৰ অন্যতম গুৰুত্বপূৰ্ণ পীঠ এই কামাখ্যা মন্দির নীলাচল পাহাৰত অৱস্থিত কামাখ্যা দেৱীৰ এই মন্দিৰকেই অসমৰ সবাতোকৈ প্ৰসিদ্ধ আৰু প্ৰভাৱশালী মন্দিৰ বুলি ভবা হয় আৰু ৰাজসকল এতিয়া আমি এয়া ওপৰতে আহি আছো চিৰিয়েদি আৰু চুম আমি কামাখ্যালৈ মানে বহুত দিনৰ ভাবি আছিলোঁ আহিম বুলি আমি আহিবলৈ মানে ভাবি থকা কথাটো পূৰণ হ'ল ভাল লাগিছে বহুত ভাল লাগিছে ন কি অনুভৱ হৈছে কেতিয়াবা বহুত ভাল লাগিছে বৰপেটা আমি দৌল উৎসৱ অনুভৱ কৰিলোঁ তাৰপিছতে আহি আমি এতিয়া মা কামাখ্যা মন্দিৰ দৰ্শন কৰিছোঁ বহুত ভাল লাগিছে হাজাৰ হাজাৰ ভক্তগণো হৈছে হাজাৰ হাজাৰ ভক্তগণক আমি লগ পাইছোঁ তেখেতসকলক দৰ্শন পাই আমি নিজকে কৃতাৰ্থ মানিছোঁ ঠিক আছে এই কামাখ্যা মন্দিৰৰ সৃষ্টি আঁৰত আছে এক পৌৰাণিক আখ্যান দক্ষ ৰজাৰ যজ্ঞত বিনা অনুমতি যেতিয়া পাৰ্বতী তাত উপস্থিত হৈছিল তেতিয়া শিৱ মহাদেৱক তেখেতে যথেষ্ট তিৰস্কাৰ কৰিছিল আৰু এই তিৰস্কাৰ পাই তেওঁ অন্তৰত অধিক আঘাত পাইছিল আৰু তেতিয়া তেওঁ তাতে দেহ ত্যাগ কৰিছিল আৰু শিৱ মহাদেৱে সতীৰ এই নশ্বৰ দেহ লৈ গোটেই পৃথিৱী ভ্ৰমণ কৰি ফুৰিছিল আৰু মহাদেৱৰ এনে কষ্টৰ পৰা মুক্তি দিবৰ বাবে বিষ্ণুৱে তেখেতৰ সুদৰ্শন চক্ৰে সতীৰ দেহ কাটি খণ্ড খণ্ড কৰিছিল আৰু সতীৰ দেহৰ এই যোনি ভাগ কৰি এই কামাখ্যা মন্দিৰৰ সৃষ্টি হৈছিল আৰু ৰাজসকল আমি এটা ধূপ চাকি জ্বলালোঁ পূজাৰীৰ পৰা আশীৰ্বাদ ল'লোঁ আৰু এই আমাৰ ৰাজ গোট খাই আছে আৰু অলপ সময় পাছত আমি ইয়াৰ পৰা ওলাই যাম আপোনালোকে দেখিছে আমি একাশিংহ পালোহি আৰু বতৰে একাশিংহ দৰ্শন কৰিলে দৰ্শন কৰিলে আমি কেনেকুৱা লাগিলে বহুত ভাল লাগিল বহুত শান্তি লাগে মনটো ভাল আৰু বেলেগ পৰিৱেশ এটা হৈ জানো ইয়াতে এই আধ্যাত্মিক পৰিৱেশ ইয়াত সম্পূৰ্ণ ব্যাজ হৈ আছে আমি সকলো ইয়ালৈ অহাটো খুব দৰকাৰী কথা হয় সকলো আহিব লাগে এবাৰ এবাৰ হ'লেও দৰ্শন কৰিব লাগে ন হয় মাৰিছে ফটো আমাৰ ৰাইজ উঠিছে ফটো ঠিক আছে আজি ইমান বছৰ মূৰত আহিছে কেনেকুৱা লাগিছে কওক কামাখ্যা ভাল লাগিছে মই কামাখ্যালৈ কেইবাবাৰো আহিছোঁ হয় হয় আহিছোঁ যদিও এইবাৰ আহি বেছিকৈ ভাল লাগে ভাল লাগিছে ৰাইজৰ লগত যিহেতু আহিছে অহাৰ কাৰণে ফূৰ্তি লাগিছে ভাল লাগিছে মানে ভৱিষ্যতে যদি আকৌ এনেকৈ আহিবলৈ পাওঁ তেতিয়া আৰু ভাল লাগিব খুৰী দাদাজী আপোনালোক কাহাঁ চাই আহিহে কাহাঁ চাই আহিহে মোক করিমগঞ্জ চাই কেসা লাগ রহা হ্যাঁ ইয়াঁ পর আচ্ছা আচ্ছা লাগ রহা আপ ভি না দিদি হ্যাঁ ঠিক হ্যাঁ মাইনা আপ ভি ৰঙা খাও নিবলৈ কৈছিলে এগৰাকীয়ে আছে ন এইবিলাক ৰঙা
আৰু আজি এই আধ্যাত্মিক পৰিভ্ৰমণৰ পৰা আমি বিদায় মাগিছো যাবলৈ বৰ মন নাই তথাপিতো তো যাবই লাগিব হয় না দাদা গাড়ী লৈ হৈছে গাড়ীও মাতি আছে আমাক আৰু আজি ভিডিঅ'টো ইমানতে পৰিৱেশ নাই উপায় নাই উপায় নাই আৰু আজি ভিডিঅ'টো ইমানতে সামৰি দিছোঁ যদি আপোনালোকে চাই ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।